নমস্কার মোৰ মৰমৰ বন্ধু বান্ধৱীসকল, কেনে আছে আপোনালোক? নিশ্চয় ভালে আছে। আপোনালোক সকলোকে ৰঙালী বিহুৰ শুভকামনা জ্ঞাপন কৰিছোঁ। আৰু বিহু বুলিনো কি আৰু, ইয়াতো বিহু, মাত্ৰ বিহু নামটোহে লৈছোঁ, বিহু বুলি বিশেষ আয়োজন কৰিবলৈকে নোৱাৰিলোঁ। আৰু আজি গুৰু বিহু, আৰু গুৰু বিহুৰ দিনাখনৰ পৰা মোৰ নতুন যাত্ৰা আৰম্ভ কৰিম বুলি ভাবিয়ে মই আপোনালোকৰ ওচৰত আহিছোঁ। বহাগ বিহু যদিও মই বিশেষ আয়োজন কৰিবলৈ নাই পৰা, বৰা চাউল যিকেইটা আনিছিলোঁ ঘৰৰ পৰা সেইকেইটা মাঘ বিহুতে শেষ হৈ গ'ল। সেইকাৰণে এনে নাৰিকলৰ লাড়ু, চিৰা, সেনেকৈ কিছুমান বস্তু বনাবলৈ ভাবিছোঁ। সেইকাৰণে বজাৰলৈ যাবলৈ ওলাইছোঁ, আৰু অহাকালিহে মানে আপোনালোকক দেখুৱাম কি কি কৰিম। ইয়াতে এজনী আছে মোৰ লগত, কোন হয় পিছত আপোনালোকক দেখুৱাম। সম্পূৰ্ণ চেহেৰা নেদেখুৱাওঁ, যদিহে আপোনালোকে চাবলৈ বিচাৰে পিছত দেখুৱাই আছোঁ কোন হয়। তাই এতিয়া ভাত বাঢ়ি লৈছে, ভাত খাবলৈ ক'ৰবালৈ যাব, ক'ত যাব পিছতো পিছত কৈ আছোঁ, আজি বাৰু নকওঁ। আৰু এইফালে বহুত কেইটা আছে, তেওঁলোকক দেখুৱাইছোঁ এইবিলাক কোন হয়, এওঁলোককো পিছত দেখুৱাই আছোঁ। আৰু যিবিলাকে মোৰ হিন্দী ব্লগত ব্লগ চাই তেওঁলোকেতো জানিবই কোন হয়। আৰু এওঁলোকে পুৰা মানে একদম টিভিৰ মজা লৈ আছে, একদম চাওঁ এইবিলাক কৈছোঁ। বিহুৰ বতৰত এনেকৈ আছে মানে, এওঁলোকৰ বিহু চিহু নাই আৰু, কাৰ্টুন লাগে কাৰ্টুন চাব পালেই হ'ল। আৰু মই ওলাই পেলাই ৰখি আছোঁ, আৰু মোৰ সৰুটো কি হ'ল উৎপাত, কি লাগে কি লাগে, এয়া বোলে গাড়ীখন তলত সোমাই গ'ল। যিহে ৰ'দ নহয় মানে, হাত চুটি পিন্ধি গ'লে একদম ৰ'দে ডাকিব, ড্ৰেছটো বদলাই লৈ আছোঁ দেই, পিছত আকৌ কথা পাতিম আপোনালোকৰ লগত। মানে ইমান ৰ'দ বাহিৰত, ভিতৰত থাকিলে গম পোৱা নাযায় বাৰু, কিন্তু ৰ'দ ইমান চোকা, মোৰ গোটেই স্কিন খাৰাপ, মানে স্কিন বেয়া কৰি দিব। আজি মই এটা শব্দ হিন্দীত নকওঁ বুলি পেলাই ব্লগটো বনাইছোঁ, এটা খাৰাপ ওলাই গ'ল দেখিছে। লিফ্টৰ ওচৰত ৰৈ আছোঁ, তাই অহালৈ আহি গ'ল, এতিয়া তাইক থ'বলৈ যাওঁ। আৰু চেপি দে না, গিনকি শক্তিটো মাইনাছটো দিব পাৰো নহয়, একো নহয় এতিয়া মাইনাছটো, এতিয়া আমি তাইক থ'বলৈ যাওঁ। তাই এতিয়া লিপষ্টিক লগাই আছিলে, মই ভিডিঅ' কৰিছিলোঁ, কিন্তু ভিডিঅ'টো মানে চেভ কৰিবলৈ থাকি গ'ল, তাই একদম ইমান বেয়া পাইছে। তাই চেঙাটো পইচা মানে এনেকুৱা বেয়া পাওঁ যে নালাগে বাৰু, মইহে এক্সট্ৰাকে কৰি দিছোঁ মানে কি ক'বা দেখিছা, তাই পঢ়োৱাবলৈ মইহে পাৰোঁ, পঢ়োৱাবলৈ কোনেও নোৱাৰিব পাৰোঁ। তাই মানে এনেকৈ আছে, তাই সমান মানে বেয়া মানুহ নহয়, ভাল মানুহ কোনো নাই ঠিক আছে, বেয়া মানুহ কোনো নাই বুলি কওঁ, এটা খঙে উঠিলে হয়, কিন্তু বেয়া মানুহ কেলে হ'ব এইজন, কোন হয় আপোনালোকক সুধিছোঁ কোন হয় এইজনে কওকচোন, কোনে ক'ব পাৰে, তাইকে বিয়া দিম, তাইকেহে কৈছোঁ, তাইক যেন বিয়া দিম, যোনে ক'ব পাৰে যোনে মোৰ কোন হয় তাইকে মই বিয়া পাতি, তেওঁকে বিয়া পাতি দিম দেই। তো মই সস্তা মাল বুলি কৈছোঁ নেকি, আৰে মই বিয়াহে দিম বুলি কৈছোঁ, তইতো বিয়া হ'ব দিম বুলি ক'লে তই হবি নেকি, হ'ব নালাগে এনে ক'লো আৰু, হ'ব দৰকাৰ, আৰু তোমাৰতো কোনোবাই নিবও লাগিব না, নাযাওঁ, অঁ দে চল স্কুটিত উঠিবি। ভণ্টিক থৈ আহিলোঁ আৰু মোৰ হাজবেণ্ডলৈ ৱেইট কৰি আছোঁ, আমি মানে বজাৰলৈ গৈ আছোঁ কিছুমান সামগ্ৰী আনিবৰ কাৰণে, অহাকালি যিহেতু বিহু, বিহু পাতিবৰ কাৰণে চাউল নাই ঘৰত, সেইকাৰণে নৱনীতাৰ ঘৰত আহিছোঁ, এইজনী নৱনীতা হয় অসমৰে, তাইৰ পৰা চাউল ধাৰ খুজিছোঁ, এই কি কৈছে মুখখন নেদেখাবি, কিয় নেদেখাম, এইজনী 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 এই মুখখন নেদেখাবি, বৰ একেবাৰে পূৰ্ণিমা জোনটো একদম এনে মুখ নেদেখাম, চা কি হ'ল লাজ, হ'ব দে কি হ'ল লাজ, মই অসমীয়াত ব্লগ বনাইছোঁ বোলে বুক বুক কিবা ক, তাই বোলে চাহ বনাই, হেৰি চাহ বনাই, কান্দি কান্দি বনা চাহ, বেচেৰা গিৰিয়েকটো অসমত যে 11,000 নাচনীয়ে নাচিছে চাবলৈ গৈছে, তাই একদম নাচিব নাপায় গিৰিয়েকৰ লগত বিহুত, একদম চাওক কি নাম আছিলে তোমাৰ হাজবেণ্ডৰ নামটো পাহৰিলোঁ, কিবা জয় বোলে, জয় পৰি গ'ল, আইঅ' চালা কিহৰ আজৰি দিছ তো আয়া।
নবনীতাৰ পৰা অকণমান চাউল পালোঁ, এক গিলাচমান হ'ব, আৰু তাকে লৈ ঘৰলৈ আহিলোঁ। কি ক'ম আৰু, বিহু দিল্লীত আৰু এনেকৈ আয়োজন কৰিব লাগিব নহয়নে? আহিয়ে আৰু ঘৰত ইমানহে কাম, কাম ক'তহে হ'ব, গোটেই চাফা কৰা কাম সোপা আজিহে কৰিছোঁ, সদায় পাৰ্লাৰ যাব লগা হৈ আছিলে। সন্ধিয়াকৈহে যি পাৰোঁ তাকে বনাম আৰু। আৰু মানে আজি ভিডিঅ'টো চাই কেনে পালে ক'বলৈ নাপাহৰিব দেই। আৰু আমাৰ ল'ৰা ডাঙৰ হ'ল, তাক শিকাইছোঁ মানে ধূপ ধূনা কেনেকৈ জ্বলাই ক'ত কি কৰিব লাগে মই শিকাইছোঁ। পুৱা উঠি সদায় বাৰু ধূপ জ্বলাই, চাকি বাতি জ্বলাবলৈ শিকোৱা নাই, ধূপ জ্বলাবলৈ শিকাইছোঁ পুৱা গধূলি, কাৰণ এইবিলাকো শিকিবৰ বহুত দৰকাৰ ন, তেতিয়াহে মানে আত্মবিশ্বাস আহে। মোৰ মতে যিটো মানে পজিটিভ এনাৰ্জি সৰুৰ পৰাই শিকাব লাগে, এইবিলাক কৰিলে যে মানুহৰ মনত এটা বিশেষ শক্তি আহে। আৰু বজাৰৰ সামগ্ৰীৰ সোপা ইয়াতে সৰু ল'ৰাটোৱে একদম পেলাই থৈ দিলে, কি অৱস্থা! আৰু মই ইফালে চাউলখিনি তিয়াই মেলি হৈ গ'ল, 2 ঘণ্টামান তিয়াই থৈছিলোঁ, এইখিনি এতিয়া গুড়ি কৰিম আৰু যিমানখিনি হয় তিলপিঠা বনাবলৈ চেষ্টা কৰিম, হয়নে নহয় বা চাউলখিনিও পুৰণা চাওঁ বাৰু। আজিলৈ ইমানতে এৰিছোঁ দেই, বিশেষ দেখুৱাবলৈ নহ'ল।